তলৰি হৰি চাৰি গয়া থমকি থাকন্ত কৃষ্ণৰ মুখক চাই শোকে মাৰে পুলি কৃষ্ণ বুলি পাৰন্ত দুখে দুনাই দেখি খাত তুলি চলা চলা বুলি শ্যাম চন্দৰতী মাধৱে কৃষ্ণৰ পুত্ৰী দেখ শুনিয়া উঠিলা দুনাই ধবে কৃষ্ণৰ প্ৰবোধ শুনি পুনৰপি উঠি আহি মুখ মুচি কৃষ্ণত নিৰিখি তমোময় দেখি চলি যন্ত্ৰ পাছে গুচি অৰুণ চৰন্ত দেখোঁতে হৈ ফুকনি ৰজালে প্ৰাণনাথ বুলি দিয়া উকি পৰন্ত কৃষ্ণৰ অৰুণ চৰণ পদ্মক ধৰি হৃদয়ৰ মাজ কৃষ্ণক স্মৰণতে কানন্তে কানন্তে হৈলা দ্বাৰকাৰ বাজ প্ৰাণনাথ বোলন্তে গাঁৱত অধিকে উধাই জুই কৃষ্ণৰ চেষ্টাক চাহিবাক প্ৰতি থাকিলন্তৰ ৰাম শুনিও সভাসদ মহাভাগৱত পদ মহন্তৰ কেনে দেখা দুখ কেতিক্ষণে ধৰৈ কালে যাৱে আশা ভালে ভালে শুয়া যাওঁতে কৃষ্ণৰ সন্মুখ ৰাম ক্ষণে ক্ষণে আয়ু যায় তথা পিছে তন নাই যাইবে লাগে ঘূৰ পৰলোক যমৰ কিংকৰে পাইবে যাত নাট প্ৰাণ যাইবে হৰি বিমুখৰ দেখা এৰাম ভকতি বিহীন যিটো তাৰ ধৰ্ম কৰ্ম যিটো হবে বেঠা শাস্ত্ৰৰ সন্মতে যি দেৱত কৰা আশ তাৰো আছে মৃত্যুৰ লাখ আন কৰা শিৱে কেন মতে জানিবা বিশ্বাস কৰি দেৱত দেৱ দেৱপুৱা দেৱত হৰি তাংক স্মৰি নিস্তাৰিও সুখে শুনা গুণ সবাহদ দেন্ত আপোনাৰ পদ নাম মাত্ৰ লৈ যিটো মুখে মহাপাপী অন্তৰ্যাপী যাৰ নাম লৈলে আতি চিন্দে তাৰ ঘোৰ কৰ্ম বন্ধ কেন মাধৱ কতে যি আন দেৱতাক ভজি দেখিও নেদেখে কিনো অন্ধ বাল্মীকি আছিল চোৰ কৰিলে পাতক ঘোৰ দেখা দাসী তনয় নাৰ যাৰৰ